Hello and welcome back to my YouTube channel. Hakoluke swagatam janaisu. Aru ajita challenge hobo. Bolok tar agote moi khai lo, pet puja kori lo. Abeli asorote dori bole jao aru tar pora ahi moi eta megi kham. Tar pasot ma aru mur majot eta challenge hobo. Aru sai rakho video tu hekoluke ki challenge hoy. Bolok tena hole. Aru ajir challenge tu hoise ki মই বনাম মাংখ আৰু মায়ে বনাব কাৱৈ মাছ আৰু তৰৈ একেবাৰে সিম্পল আৰু মায়ে বনাব জুইত বনাব আপোনাক দেখাম কেনে ধৰণে বনায় একেবাৰে সহজ আৰু লাষ্টত কাৰ বনা ভাল হয় আৰু কাৰ বনায় ফুনকালে হয় চাও বলক ইয়া কাৱৈ মাছখিনি এনে কৰি লৈ আছে সে ফ্রাই কৰি আছে মায়ে এতিয়া এখিনি আৰু এখিনি হৈছে জহা তৰৈ আমাৰ ঘৰৰে হয় মায়ে কেৰাহী এখনত একেবাৰে কম তেল দিছে তাতে একেবাৰে কম পিয়াজ দিছে কাৰণ একেবাৰে কম বস্তুৰে বনাব সিম্পল ভাবে তাতে তৰৈখিনি দি দিছে কাটি ৰখা আৰু একেবাৰে সহজ পদ্ধতিৰে আপোনাকে নাহিব হলে দেই ইয়াতে নিমখ তেল নিমখ হালধি দি দিছে কেনি লৰাই হোৱাৰ পিছত ঢাকি দিব তাৰপিছত মাঝে মাঝে চেক কৰি থাকিব আৰু এইফালে মোৰ মাংস বনোৱা চাইলংগে বলক মাংস বেছি নহয় কম কাৰণ মাংস খোৱা মানুহ নাই ঘৰত মায়ে নাখায় যিহেতুকে আৰু তাৰ বাবে মই লৈছোঁ টেঙা আলু তেজপাত এখিলা পিঁয়াজ ডাঙৰ দুটা কাটি লৈছোঁ আৰু এইখিনি মছলা মছলাৰ লগতে নহৰু আৰু আদাৰ পেষ্টটো মিলাই মিক্স কৰি পানী দি থোৱা হৈছে আৰু ইয়া লৈছোঁ গুটা জিৰা কেৰাহী এখন পাতি লৈছোঁ আৰু গৰম হৈছে নাই চেক কৰি লৈছোঁ ইয়াতে মই নিজৰ আন্দাজ মতে তেল দি লৈছোঁ কম পৰিমাণে দিছোঁ তেলটো আপোনালোকে নিজৰ মতে দি ল'ব কিমানখিনি দিয়ে কাৰণ মায়েও কম তেলতে বনাইছিলে সেইবাবে ময়ো কম তেলতে বনাইছোঁ আৰু এইখিনি গৰম হৈছে আৰু তাতে মই এতিয়া প্ৰথমে দি লৈছোঁ চেনি অকণমান চেনিখিনিৰ কালাৰটো চেঞ্জ হৈছে আৰু তেতিয়াই মই তেজপাতখিলা দি দিছোঁ আৰু লগতে গোটা জিৰাখিনিও দি দিছোঁ এইখিনি মই এতিয়া লৰাম অকণমান ইয়াৰ লগতে কাটি ৰখা পিঁয়াজখিনি মই দি ভালদৰে লৰাই দিম অকণমান সময় এনেদৰে ভাজি ৰাখিম পিঁয়াজখিনিৰ কালাৰটো চেঞ্জ হৈছে আৰু তেতিয়া মই মাংসখিনি দি দিছোঁ মাংসখিনি মই ইয়াতে মিঠাতেল নিমখ হালধি মছলা সকলোখিনি দি ভালদৰে মিক্স কৰি থৈছিলোঁ আগতে আৰু এইখিনি ভালদৰে লৰাই দিছোঁ অকণমান সময়ৰ কাৰণে সেইখিনি মই ঢাকি দিলোঁ আৰু এইফালে চাওক মাৰ জহাটোৰে পৰা পানী ওলোৱা ষ্টাৰ্ট কৰি দিলে আৰু এইখিনি হ'ব আৰু মায়ে তাতে মাছখিনি দি দিছে এতিয়া এইখিনিত কিন্তু অলপো মছলা এড করা নাই একেবারে সিম্পল ঘরভাবে বনাইছে মায়ে বনাই আছে মার খানা আর এফালে মই মোৰ খানাটো চাই আছো মাঝে মাঝে চেক কৰি আছো মাংসখিনি এতিয়া মই মাংসখিনিত মই মিক্স কৰি থকা মছলাখিনি আৰু যিখিনি আদা নহৰু পেষ্টটো আছিলে পানীৰ লগত মিক্স কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ তাৰপিছত ভালদৰে লৰাই দিছোঁ তাৰপাছত আকৌ অকণমান সময় ঢাকি ৰাখিম আৰু মাজে মাজে চেক কৰি আছোঁ মই এনেকৈ ফ্ৰাই কৰাৰ পিছত টেঙাৰ ৰসখিনি দি দিছোঁ যিখিনি মই আপোনালোকক দেখুৱাইছিলোঁ বেছি দিয়া নাই কাজি নেমু অকণমান ইয়াতে এড কৰি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ আৰু এইফালে চাওক মাৰ খানা ৰেডি হৈ গ'ল জহাটোৰে কাৱৈ মাছৰ লগত বনোৱা একেবাৰে সহজভাৱে বনাইছিলে আৰু হৈ গ'ল ইয়াৰ খানা মা সোনকালে হৈ বনায় তো এইফালে চাওঁ বলক মই কি বনাই আছোঁ মোৰো এয়া কালাৰটো অলপ চেঞ্জ হৈছে ইয়াতে মই এতিয়া আলুখিনি দি দিছোঁ কাটি ৰখা ভালদৰে লৰাই অলপ সময় ঢাকি থ'লোঁ তাৰপাছত আকৌ এবাৰ চেক কৰিছোঁ
ৰঙা আলুখিনিও অলপ ফ্রাই হল ইয়াতে মই এটা গৰম পানী এড কৰিম ঠাণ্ডা পানী এড নকৰিব গৰম পানী এড কৰিলে সোৱাদটো অলপ ভাল হয় এনেকৈ ঢাকি থ'ম আৰু মাজে মাজে চেক কৰি থাকিম আলুটো অলপ সিজাৰ পিছতে আলুখিনি মই তাৰ পৰা কাঢ়ি আনি ভালদৰে ভাঙি ল'ম আকৌ তাত মিক্স কৰি দিম মই তাৰপাছত ভালদৰে লৰাই মই আকৌ ঢাকন মাৰি দিম আৰু এয়া মোৰ মাংস বনোৱা হৈ গ'ল এয়া চাওক মাংস বনোৱা ৰেডি হৈ গ'ল একেবাৰে খাব পৰা হৈ গ'ল আৰু আৰু এয়া সবৰে বাটি ৰেডি হৈ আছে মায়ে বনোৱা কাৱৈ মাছ আৰু জহা তৰৈ জোল আৰু মই বনোৱা চিকেন দুইভাগে খাবলৈ খুবেই ধুনীয়া হৈছিলে আৰু দুজনীয়ে সমানে নাম্বাৰ পাইছে পিছে তো আজি ভিডিঅ'টো সিমানেই আছে যদি ভাল পাইছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰি দিব